হয় কালি আমি আপোনালোকক দেখুৱাইছিল যে মালিগাঁও কামাখ্যা তথা আদাবাৰী সংযোগী জি নীলাচল উৰণ হেতু এই নীলাচল উৰণ হেতু মেলিছিল বৃহত ফাট আৰু সেই ফাট আজি নিউজ 18 অসম নৰ্টিষ্টৰ বাতৰিৰ প্ৰভাৱত আমি যেহেতু কালি এই বিষয়ে বাতৰি পৰিবেক্ষণ কৰিছিল আৰু সেই বাতৰিৰ প্ৰভাৱত ভিডিঅ' জার্নালিষ্টে দেখুৱাব সেই ফাট নীলাচল উৰণ হেতু ধোৱা জি ফাট সেই ফাটৰ ওপৰত মেৰামতি কৰাৰ এতিয়া জি অব্যাহত ৰাখিছে ঠিকাদাৰ তথা চৰকাৰৰ বৰমুৰিয়াসকলে সেই দৃশ্য আমি পোনপটীয়াভাৱে নিউজ 18 ৰ দৰ্শকক দেখুৱাইছো একমাত্ৰ নিউজ 18 অসম নৰ্টিষ্টৰ বাতৰিৰ প্ৰভাৱতে এনেদৰে এৰাতিৰ ভিতৰত মেৰামতি কৰাত ব্যস্ত জি বৰমুৰিয়া তথা ঠিকাদাৰসকল আচলতে কামাখ্যা মালিগাঁও সংযোগী নীলাচল উৰণ হেতুৰ ওপৰত ইতিমধ্যে মেলিছিল বৃহৎ ফাট কাৰ ভুলৰ বাবে এবছৰ নহওঁতেই অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি মুকলি কৰা সেই মুকলি কৰা নীলাচল উৰণ হেতুখনত মেলিছিল বৃহৎ ফাট আমি ভিডিঅ' জনাইছো সেই দৃশ্য দেখাবলৈ অনুৰোধ জনাইছো ইতিমধ্যে যি ৰাস্তাটো আধা বন্ধ কৰি দিছে আৰু ইতিমধ্যে আমি দেখাইছো কেনেকুৱা এক যানজঁটৰ সৃষ্টি হৈছে মালিগাঁও কামাখ্যা সংযোগী যি নীলাচল উৰণ হেতু আছে উৰণ হেতুৰ ওপৰত আৰু আমি সেই দৃশ্য দেখুৱাইছো মেৰামতিৰ বাবে আধা ৰাস্তা ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে আচলতে এক উল্লেখনীয় বিষয় যে এয়া আচলতে ঠিকাদাৰসকলৰ দালালি ৰাজৰ ফল নেকি নে বৰমুৰীয়াসকলৰ জেপত ধন সোমোৱাৰ অংক আমি ইতিমধ্যে সেই বিষয় হ'ব লক্ষণীয় আৰু আমি আকৌ এবাৰ ভিডিঅ' জনাইছক দেখাবলৈ অনুৰোধ জনাইছো যে আমাৰ বাতৰিৰ প্ৰভাৱত নিউজ 18 অসম নৰ্টিষ্টৰ বাতৰিৰ প্ৰভাৱত কেনেদৰে আচলতে এৰাতিৰ ভিতৰত মেৰামতি কৰিবলৈ বৰমুৰীয়া তথা ঠিকাদাৰসকলে ইতিমধ্যে সেই কাম আৰম্ভ কৰি দিছে আৰু আমি যি এক তীব্ৰ যানজঁটৰ সৃষ্টি হৈছে আমি সেই দৃশ্য ভিডিঅ' জনাইছক দেখাবলৈ অনুৰোধ জনাম যে যি ৰাস্তাটো আধা যিহেতু বন্ধ কৰি দিছে আমি সেই দৃশ্য ভিডিঅ' জাৰ্নেলিষ্টক পোনপটীয়াভাৱে দেখাবলৈ অনুৰোধ জনাম আধা ৰাস্তা যিহেতু বেৰিকেড লগাই দিয়া হৈছে আধা ৰাস্তা বেৰিকেড দি আধা ৰাস্তা এনেকৈ মেৰামতি কৰিছে আৰু তাৰ ফলত এতিয়া আদাবাৰী তথা মালিগাঁৱৰ পৰা ভৈৰলমুখ সংযোগী সকলো বাহন এতিয়া তীব্ৰ যানজঁটৰ মুখামুখি হ'ব লগা হৈছে আমি সেই দৃশ্য পোনপটীয়াভাৱে নিউজ 18 অসম নৰ্টিষ্টৰ সমূহ দৰ্শকক দেখুৱাইছো আৰু ইতিমধ্যে বহুত আশংকিত হৈ পৰিছিল যি যাত্ৰীবাহী বাহন সকলো তথা সকলো কাৰণ যি এক বৃহৎ ফাট মেলিছিল আৰু ওপৰৰ পৰা শিল বালি নীলাচল উৰণ হেতু তললৈকে পৰিছিল তলৰ ফালেদি যোৱা যি বাহন যি ব্যৱসায়িক প্ৰতিষ্ঠান আছে সকলোৰে গাত ইতিমধ্যে শিল বালি পৰা আমি সেই দৃশ্য আমাক ভুক্তভোগীয়ে জনাইছিল আৰু তাৰ পিছতে কেৱল মাত্ৰ নিউজ 18 অসম নৰ্টিষ্টৰ নিউজ 18 অসম নৰ্টিষ্টৰ বাতৰিৰ প্ৰভাৱত সেই উৰণ হেতু ঠিকাদাৰ তথা চৰকাৰৰ বৰমুৰীয়াসকলে ইতিমধ্যে মেৰামতিৰ কাম আৰম্ভ কৰি দিছে আচলতে এৰাতিৰ ভিতৰত সেই দৃশ্য আমি পোনপটীয়াভাৱে নিউজ 18 অসম নৰ্টিষ্টৰ সমূহ দৰ্শকক দেখুৱাইছো আচলতে আমি পুনৰবাৰ উল্লেখ কৰিছো এয়া আচলতে বৰমুৰীয়াসকলৰ পকেটত ধন সোমোৱাৰ অংক নে ঠিকাদাৰসকলৰ দালালি ৰাজ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।